আচৰিত ঘটনা চাওক, এজন এজন হৈছে মহাকত বহি আছে ধুনীয়াকে চোফাৰত, আপোনালোকে দেখাইছো দেই কেনেকুৱা চোফাৰত বহি আছে, আপোনালোকে চাব সেইফালে চোৱা, হাই দিয়া, মই বহুত কচু গুটি কৈ দিয়া, কচু গুটি, এইটো চাওক প্ৰথমটো শ্লেপ, ছেকেণ্ডটো শ্লেপ, এইখন হৈছে তাৰ ৰিক্সাখন, ইয়াত উঠি তাত উঠি কেনেকৈ উঠি ইয়াত ওপৰত উঠি আছে চাওক, হৰা মহাজন ক'ত উঠি আছা, কোনে কোনে উঠাই দিলে, নিজে উঠিলা, দেখিলে কেনেকে ইয়াত উঠিছে চাওক, কিমান টা এই ই ই কিমান শান্ত, আপোনালোকে ভাবক শান্ত হিষ্ট হিষ্ট পুষ্ট মহাদুষ্ট, মহাদুষ্ট হয়নে, হা হা কি কৈছে, মইনা কি কৈছে, অ মাম মাম খাইছে, এতিয়া নামা কেনেকৈ উঠিছিলা, এতিয়া নামা নামা পেলাই দিলা, অঁ এতিয়া নামাচোন, আৰে চব বস্তু পেলাই শেষ, অঁ মই তেনেকৈ পেলাই দিলোঁ, আগত এতিয়া নামাচোন, তুমি কেনেকৈ উঠিছিলা, তেনেকৈ নামা, নেমামো যদি এতিয়া টানি পিনি ৰিক্সাখন বাহিৰলৈ উলিয়াই পেলাই দিম, এখন ৰিক্সা বাহিৰলৈ উলিয়াই থৈ দিম, চাব এতিয়া কেনেকৈ আৰু উঠিব নামিব সেইটো চাম, এখন তাৰ ৰিক্সাখন উলিয়াই দিলোঁ, এখন লগাই দিলোঁ, লগাই দিলোঁ, এতিয়া নামা, মুখখন চোৱা বেয়া পালে, অ' নাই পোৱা, এতিয়া মই বনাবলৈ লৈছোঁ চাটনি, এইফালে মই আলু চাওক বইল কৰি লৈছিলোঁ, আলুখিনি মই বাকলি গুচাই ল'লোঁ, আৰু এইফালে মই এটা আপোনাৰ গৰৈ মাছো ভাজি লৈছিলোঁ, আৰু এইফালে মই এতিয়া কাটি লৈছোঁ পিঁয়াজ, দুটা বেলেগ বেলেগকৈ চাটনি বনাম, আৰু এইফালে জলকীয়া কাটি লৈছোঁ, আৰু এইফালে ধনিয়াও লৈ লৈছোঁ, দুটা বেলেগ বেলেগকৈ চাটনি বনাম, সেইবাবে আপোনাক অকণমান দেখাই দিছোঁ আৰু আজিৰ দুপৰীয়া সাঁজটো কেনেদৰেনো খালোঁ, এয়া চাওক, এইটো নীলাকৈ কিবা এটা লাগি আছিলে মানে নীলা অংশখিনি অকণ পেলাই দিলোঁ, বইল কৰোঁতে হৈছিলে চাগে, আৰু এইখিনি ধনিয়া কাটি ল'লোঁ, আৰু এয়া চাওক এইফালে কাটি ল'লোঁ মই আনফালেও যোনটো মাছৰ চাটনি কৰিম তাৰ কাৰণে ধনিয়া কাটি ল'লোঁ, নিমখ দি ল'লোঁ আৰু আৰু হৈ গ'ল ৰেডি, আৰু এতিয়া মোৰ শেষত দি দিলোঁ এয়া চাওক মিঠাতেল অকণমান, আৰু এনেদৰে মই ভালদৰে সানি দিলোঁ, আৰু টেষ্টি টেষ্টি আলুৰ চাটনি আৰু এইফালে মাছৰ চাটনি হৈ গ'ল, এতিয়া একেবাৰে আপোনালোকক লগ পাইছোঁ, কেতিয়া জানেনে গধূলি হৈ গ'ল, বহুত দেৰি হৈ গ'লগৈ, চাহটা মাক দিয়া মেলা হৈ গ'ল, এতিয়া মায়ে আনি থৈছোঁ চিকেনটো বনাব লাগিব, এতিয়া ৰাতিৰ কাৰণে আৰু কি কি কৰি যাম মোক অলপমান দেখা যাম, আপোনালোকে কণ্টিনিউ কৰি যাব, অঁ আৰু এডোখৰ আছে লাও, লাও এডোখৰ আপোনাৰ ভাজি দিম, দাইল বনাম, হৈ যাব আপোনালোকে চাই যাব, আৰু কি কৰোঁ ইমান আৰু বনোৱা মেলা দেখাই নাথাকোঁ, যদি পাৰোঁ দেখাম, আৰু আমাৰ ধুনীয়া এডোখৰ লাড়ু ইমানেই ধুনীয়া মানে গলি যায় লাড়ুখৰ আছিলে, মানে তলত যদি আপুনি চাজাত যদি ইয়াত যদি থৈ দিয়া হয়, ইয়াত যদি চাজাত যদি থৈ দিয়া হয়, সি মানে হাততে পাই গ'ল আৰু লগালগ মানে হামলা কৰিলে, মানে কটাৰী লৈ আপোনাৰ যদি কটাৰী পৰা থাকে কটাৰী তটা হয় কটাৰীখন আছেই, আৰু যদি তলত আপোনাৰ কি কয় চামুচ চামুচ পাই যায় সেয়া দি একদম খুচি মেলি একোৱে দিয়ে, সেয়া আৰু এতিয়া আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰি যাব, আৰু মই বনাই যদি দেখাব আৰু দেখাম, যদি দেখাব নোৱাৰোঁ আপোনালোকে একদম খাওঁতে মেলোতে আৰু লগ পাই আছোঁ চাই যাব, শেষলৈকে এতিয়া বনাম মই এতিয়া কি জানেনে মই চিকেন ন পকোৰা, বেটাৰ খাই বহুত বেছি ভাল পায়, ভিনেগাৰ লৈছোঁ এইটো পাকেদি বিকল্প, আপোনাৰ ভিনেগাৰ ল'ম, যদি আপোনালোকৰ মাংসটো বেছি হয় তেতিয়া অকণ বেছিকৈ সৰহকৈ ল'ব, আৰু যদি কম হয় তেতিয়া দুকাপ ল'লে,
আৰু ইয়াতে মই এতিয়া সকলো ধৰণৰ মছলা অকণ অকণকৈ দি দিম, নিমখ দিম নিজৰ আন্দাজ মতে, নিমখটো দি দিছোঁ, হালধি অকণ দিছোঁ, আপোনাৰ ধনিয়া, জিৰা আৰু দিছোঁ অলপ জলকীয়া গুড়ি। এইখিনি ভালদৰে মই এতিয়া ইয়াতে অকণমান যদি দৈ আছে মই দৈটো বিচাৰি লওঁ ৰ'ব দেই, যদি দৈ আছে দৈটো দিম বাৰু। এয়া চাওক দৈ পাই গ'লে, এইটোতে অকণমান দৈ আছে, এয়া চাওক ইয়াৰপৰাই দৈ দি দিম, দুই চামুচ, বেছি নালাগে, হৈ যাব, দৈ দুই চামুচ দি দিলোঁ। এতিয়া কি দিম ৰ'ব দেখাই আছোঁ। আৰু দেখিছেনে এখন চামুচেদি এক চামুচ লৈছোঁ আদা নহৰু পেষ্ট, এইখিনি এনেই মই ভালদৰে এনেকৈ মিলাই ল'ম, মিলাই লৈ এইটো এঘণ্টামানৰ কাৰণে মানে 45 মিনিট আধা ঘণ্টা হ'লেও হ'ব, যেতিয়া আপোনালোকৰ যদি টাইম নাথাকে আধা ঘণ্টাত হ'লেও হ'ব, যদি টাইম থাকে আপোনাৰ এঘণ্টামান থৈ দিলেও, এতিয়া মোৰ ওচৰত টাইম আছে, সেইকাৰণে মই এঘণ্টামানৰ কাৰণে এনেদৰে মেগনেট কৰি ঢাকি থৈ দিম, তাৰপিছত আপোনালোকক দেখাই আছোঁ সেনেদৰে ঢাকি থৈ দিম। মাংসখিনি মেগনেট কৰি থৈ আপোনাৰ এঘণ্টামানে হৈ গ'ল, আৰু এতিয়া আনফালে মই বাতি এটা লৈছোঁ পিঠাগুড়ি, আৰু লৈছোঁ আপোনাৰ জিৰা গুড়ি, ধনিয়া গুড়ি, আৰু জলকীয়া গুড়ি, আৰু হালধি অকণমান, আৰু আদা নহৰু পেষ্ট অকণমান, আৰু লৈছোঁ নিমখ, আৰু এইখিনি পানী দি লৈছোঁ, আৰু অকণমান পেষ্ট এটা বনাই ল'ম। পেষ্ট একেবাৰে ডাঠ নকৰিব আৰু পনীয়া কৰিব, কিমানটো পনীয়া কৰিব মই অকণমান দেখাই দিম আৰু আপোনালোকক। এয়া চাওক এয়া ভাল, আৰু আজি মামীদেউটোকো মাতিলোঁ, মামীদেউটো আছে, আৰু খানাটো আৰু টেষ্টি টেষ্টিকৈ বনাই আছোঁ, আৰু আপোনালোকক সকলোবোৰ দেখুৱাব পৰা নাই। এয়া চাওক তৰকাৰী ৰেডি, চাওক টেষ্টি টেষ্টি খানা ৰেডি হ'লে বেটায়ে, এয়া চাওক চিকেন পকৰা বনাবলৈ, বেটাই বনাব দেই, হয় নাই, এয়া ৰেডি কৰি ল'লোঁ, দেখাইছিলোঁ আপোনালোকক, আৰু এইটো দেখি ৰেডি কৰি লৈছোঁ। পেষ্টটো পেষ্টটো কিমানটো হ'ব লাগে ঠিক আছে, দাঁতটো কিমানটো হ'ব লাগিব তাৰপিছত আপোনালোকক দেখাই আছোঁ আৰু। আৰু এইফালে বনি আছে আপোনাৰ মাংস, দাইল, সেয়াই আৰু, দাইল খানাটো হ'ব, চেমিমাটো আহিছে, চেমিম বহুত দিনৰ মূৰত, ধুনধুন জোন লা ধুনধুন ধুনধুন চাওক ধুনধুন, হাই দিয়া দিয়া, ধুনধুন ৰাতিখন জোন লাগিছে, চেমি বাই বহুত দিনৰ মূৰত আছে যে, চেমি বাই সেইকাৰণে ক'ব নোৱাৰে, জোচে জোচে ঠেলিব লাগে, চাই যাব এতিয়া আপোনাৰ বনোৱা মেলা দেখাই নাথাকোঁ, মানে বনোৱা মেলা দেখাই মেলি থাকিলে, এইফালে মায়ে ভাত তুলি দিলে, এইফালে বেঙেনা চাটনি কৰি আছে, মামীহঁতি আছে ভিতৰত, অকণমান দেখাইছোঁ আৰু, খানাটো গৈ খাম আৰু, বনোৱা মেলা দেখিলে বহুত দেৰি হৈছে, অকণমান দেখাই তেতিয়াহ'লে চাই যাব, আৰু আমি এতিয়া বনাই মেলি লওঁ, তাৰপৰা আপোনালোকক খানাটোহে দেখাম আৰু দেই। আমি বেবলীয়া নাই, এতিয়া ৰাতিখন বেবৰ খেলে নি, এইখিনি কি পৰিলে ইয়াতে, ইয়াত কি পৰিলে, এইখিনি ক'ৰ পৰা ফুল ছিঙিলে, অঁ নহয় জিলমিল শাক কি কি আমি আহা